নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং ইউটিউব চ্যানেললৈ মই আপোনালোক সকলোকে স্বাগতম জানাইছো। আৰু আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ আগত আহিছো। বন্ধুসকল, আজি ভিডিওটোৰ জৰিয়তে মই আপোনালোকক জনাব বিচাৰিছো যে আমি যেতিয়া কোম্পানীৰ লগত ফার্ম কন্ট্ৰেক্ট কৰো, ফার্ম খুলিখিনি কোম্পানীৰ লগত ফার্ম কৰিবৰ কাৰণে, ব্ৰয়লাৰ ফার্ম কৰিবৰ কাৰণে, তো সেই এগ্ৰিমেণ্ট যেতিয়া কৰো তাত কি কি ডকুমেণ্টছ, কেনেকুৱা ধৰণৰ ডকুমেণ্টছ থাকিব লাগে, মানে কেনেকুৱা ধৰণৰ ডকুমেণ্টছবিলাক আমি আমাৰ ফালৰ পৰা আগতীয়াকৈ প্ৰিপেয়াৰ কৰি থ'ব লাগে, তেতিয়াহে আমি যে কোম্পানীৰ লগত এটা এগ্ৰিমেণ্ট কৰি ফার্মখন কৰিব পাৰোঁ। তো সেই ডকুমেণ্টছখিনি নহ'লে কিন্তু আপোনাৰ নাথাকিলে ফাৰ্মখনৰ লগত, মানে ফাৰ্মাৰজন আৰু কোম্পানীৰ লগত যিটো এগ্ৰিমেণ্ট হয় তাৰ কাৰণে আপোনাৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় মানে। তো সেই গতিকে মই আজি আপোনালোকক জনাম। প্ৰথম প্ৰথম হ'ল আপোনালোকে যে ফাৰ্মখনটো আপোনালোকে ৰেডি কৰিব লাগিব। ৰেডি কৰাৰ পিছত আপোনালোকে কোম্পানীৰ লগত, যিকোনো কোম্পানীৰ লগত, আপোনালোকে যোনটো কোম্পানীৰ লগত ফাৰ্ম কৰিম বুলি ভাবিছে সেই কোম্পানীটোৰ লগত যাব আৰু সেই কোম্পানীটোৰ অফিচত গৈ মেলি আপোনালোকে কৰিব লাগিব এগ্ৰিমেণ্টটো। মই যিটো কোম্পানীৰ লগত এগ্ৰিমেণ্ট কৰিছোঁ সেই কোম্পানীটোৰ বিষয়ে জনাম। মই এগ্ৰিমেণ্ট কৰিছোঁ প্ৰিমিয়াম 6 ফিট প্ৰাইভেট লিমিটেড, মানে এই কোম্পানীৰ লগত কৰি আছোঁ মই। প্ৰথম প্ৰথম লাগিছে দুখন দলিল লাগিব, দুটা আপোনাৰ ষ্টেম্প হওক বা আপোনাৰ যিটো ন আগৰ যিটো মানে ষ্টেম্প পেপাৰ হয় সেই ষ্টেম্প পেপাৰ, আপোনাৰ 100 টকীয়া হওক বা 10 টকীয়া হওক, 20 টকীয়া, 30 টকীয়া, 50 টকীয়া যি হয়, কিন্তু আজি এই ষ্টেম্প আপোনালোকে 100 টকাৰ তলত নাপায়, 100 টকাই হয়, সেই দুটা লাগিব। আৰু তাত ফাৰ্ষ্ট পাৰ্টি নেমটো সদায় প্ৰিমিয়াম 6 ফিট হ'ব, মানে কোম্পানীটোৰ নাম হ'ব, আৰু ছেকেণ্ড পাৰ্টি হ'ব ফাৰ্মাৰজনৰ নাম। তাৰপিছত আপোনালোকে সেই দুখন ল'লে, এই দুখন লোৱাৰ পিছত যোনডোখৰ জেগাত আপোনালোকে ফাৰ্মখন বনাইছে সেই ফাৰ্মখন বনোৱা জেগাডোখৰ মাটিডোখৰ কাৰ নামত আছে তাৰ এটা জমাবন্দী কপি লাগিব, জমাবন্দী কপি, লগতে খাজনা দিয়া ৰচিদ এটা লাগিব। তাৰপিছত আপোনাৰ লগত অলৰেডি যদি কাৰেণ্টৰ বিল আছে, ইলেক্ট্ৰিচিটি বিল আছে, আপোনাৰ ঘৰত যদি ইলেক্ট্ৰিচিটি লৈ থোৱা আছে, তেতিয়াহ'লে আপুনি সেই ইলেক্ট্ৰিচিটি বিল এখন আপুনি কপি এটা দিব লাগিব, নহ'লে আপোনাৰ দেউতাৰ মা বা যাৰ নামত আছে আৰু আপোনাৰ ঘৰত, তেখেতলোকৰ দিলেও হ'ব, এখন বিল দিব লাগে ইলেক্ট্ৰিক বিল। আৰু যোন যাৰ মাটিডোখৰ যাৰ নামত আছে, আপোনাৰ লগত নাথাকিব পাৰে, আপোনাৰ নামত বা দেউতাৰ নামত আছে, মাৰ নামত আছে, হয়তো আপোনাৰ ৱাইফৰ নামত হ'ব পাৰে, তো সেই গতিকে মানে আপোনালোকে সেই মাটিডোখৰ যাৰ নামত আছে তেখেতৰ এটা আই ডি প্ৰুফ লাগে, পেন কাৰ্ড হওক বা আধাৰ কাৰ্ড হওক, যিকোনো আপোনালোকে তাত লৈ ল'ব লাগিব, কপি মানে এটা জেৰক্স কপি লাগিব। আৰু লগতে এতিয়া ফাৰ্মাৰজনৰ লাগিব 3 কপি পাছপোৰ্ট ফটোগ্ৰাফ, কালাৰ ফটোগ্ৰাফ লাগিব 3টা, লগতে আপোনাৰ আধাৰ কাৰ্ড লাগিব, কিন্তু 2টা কপি লাগিব, কিন্তু কালাৰ জেৰক্স লাগিব, কালাৰ জেৰক্স মানে কালাৰত ওলোৱা হ'ব লাগিব ৰঙীন। আৰু লগতে আপোনাৰ পেন কাৰ্ড লাগিব 2টা কপি, তাৰপিছত ভোটাৰ কাৰ্ড লাগিব 2টা কপি। তো সেই তেনেকৈ সেইখিনি ডকুমেণ্টছ আপোনাৰ লাগিব তাত যেতিয়া আপুনি এগ্ৰিমেণ্ট কৰিবলৈ যাব। আৰু এটা বেংক পাছবুক লাগিব, আপোনাৰ যিটো বেংকত পইচাটো সোমাব যেতিয়া আপোনাৰ যেতিয়া লিফটিং হ'ব, লিফটিং হোৱাৰ পিছত, বুক ক্লোজ হোৱাৰ পিছত যেতিয়া যিটো বেনিফিট হয় আপোনাৰ একাউণ্টত সোমাব, সেই একাউণ্টত সোমাবৰ কাৰণে যিটো বেংক একাউণ্ট হয় সেই পাছবুকখনৰ আপোনাৰ এটা যিটো কপি হয় ফোন কপিটো, একাউণ্ট নম্বৰ থকা, সেইটো আপোনাৰ 2টা কপি কালাৰ জেৰক্স লাগিব। আৰু লগতে আপোনাৰ যিখন পেন কাৰ্ড আৰু আধাৰ কাৰ্ড হয় সেই 2টা কিন্তু আপোনাৰ লিংক হ'ব লাগিব, যদি লিংক হয় তেতিয়াহ'লে সোনকালে আপোনাৰ যিটো ভেণ্ডৰ কোড হয় সেই ভেণ্ডৰ কোডটো হৈ যাব, এগ্ৰিমেণ্ট হৈ যাব। যদি লিংক নাথাকে কিন্তু আপোনাৰ অকণমান অসুবিধা হয়। আৰু লগতে আপোনাৰ যিখন যিটো জেগাত আপুনি যে ফাৰ্ম কৰিছে সেই ফাৰ্ম কৰা গাঁওখন বা আপোনাৰ যিটো ঠাই হৈছে সেইটো এৰিয়াটো যিজন গাঁওবুঢ়া থাকে বা গাঁও প্ৰধান থাকে তেখেতৰ পৰা এটা নো অবজেকশ্যন চাৰ্টিফিকেট লাগিব, যে যাতে এই জেগাডোখৰত যে ফাৰ্ম কৰিলে আমাৰ কোনো অসুবিধা নাই বুলি, এইটো এটা এটা মানে নো অবজেকশ্যন চাৰ্টিফিকেট দিব লাগিব। লগতে আপোনাৰ চেকবুক লাগিব 3খন চেক লিফ লাগিব, মানে যিটো চেক আপোনালোকৰ থাকে বেংকৰ, যিটো বেংকত আপোনালোকে লেনদেন কৰে সেই বেংকৰ চেক লৈ মেলি আপোনালোকে 3খন দিব লাগিব। সেই 3টা কপি তেখেতলোকৰ চেকত, মানে চেকখনত আপোনাৰ নিজৰ চাইনটো মাৰি দিব লাগিব, ছিগনেচাৰ কৰি কিনে তেখেতলোকক দিব লাগিব। তাৰপিছত তেখেতলোকৰ লগত এগ্ৰিমেণ্ট হৈ যাব। তাৰপিছতে আৰু যেতিয়া আপোনাৰ এগ্ৰিমেণ্ট হৈ যাব, এগ্ৰিমেণ্ট হৈ যোৱাৰ পিছত যেতিয়া কোম্পানীৰ শ্বেডিউল থাকে, মানে যেতিয়া এটা এটা ডেটত পোৱালি আহে, তো সেই ডেটত পোৱালিখিনি যেতিয়া আহিব, নেক্সট ডেট আপোনাৰ যেতিয়া মিলিব, মানে আপোনাৰ এৰিয়াটোত বা আপোনাৰ যদি ফাৰ্ম এগ্ৰিমেণ্ট হোৱাৰ পিছতে যিটো মানে ডেটত আহে পোৱালি, তো তেনেকৈ এটা
ডেট ফিক্স কৰি তেখেতলোকে আপোনাক পোৱালিখিনি দি যাব। আৰু পোৱালি দিয়াৰ লগতে আপোনাৰ অলপ দানা দিব আপোনাক, মানে দুই তিনি বেগ আপোনাৰ দানা দিব প্ৰথম যিটো মানে ফাৰ্ষ্ট দুই তিনি চাৰিদিন চলিব পৰাকৈ প্ৰি ষ্টাৰ্টাৰ দানা দিব, লগতে মেডিচিন দিব। আৰু লগত তেখেতলোকে য'ত যেতিয়া পোৱালিখিনি দিবলৈ আহিব, দিবলৈ আহোঁতে কিন্তু তেখেতলোকৰ মানুহ আহে, কোম্পানীৰ পৰা মানুহ আহিব, আহি কিনি আপোনাৰ ইয়াতে হিচাপ কৰিব, এটা এটাকৈ গাড়ীৰ পৰা নমাই কিনি তেখেতলোকে হিচাপ কৰিব, কৰি কিনি আপোনাৰ বাক্সাটোত আপোনাক ইয়াত দি দিব হাতত। আৰু যদি কেনেবাকৈ তাত আহোঁতে যদি কিবা যদি মৰ্টেলিটি ওলাই যায় তাতে আহোঁতেই, বা উইক হৈ আছে পুৰা বোলে যাব এতিয়া আৰু মৰিব আৰু মানে নাবাছে, তেতিয়াহ'লে সেইটো ৰিজেক্ট কৰি দিব তেখেতলোকে, সেইটো নলয়, সেইটো আমাৰ মানে ফাৰ্মাৰক নিদিয়ে। তাৰপিছতে সেই পোৱালিখিনি ভিতৰত যেতিয়া আপোনালোকে ব্ৰুডিং চেম্বাৰ বনাই থৈছে তাত লৈ আনিব পাৰিব। তো সেই তেনেকৈয়ে মানে সেইখিনি ডকুমেণ্টছ লাগিব, কিন্তু প্ৰথম প্ৰথম আপোনালোকে ফাৰ্মটো ক্লিয়াৰ কৰি ল'ব লাগিব, বনাই ল'ব লাগিব। আৰু সেই ফাৰ্মটো বনাবলৈ হ'লে মই এটা এপ্ৰক্সিমেট কৰি দিছোঁ দেই আপোনালোকক, যদি মানে 1000, মইতো এইটো 1600 মোৰ কেপাচিটি হয়, 1628টা এবাৰ আহিছে পোৱালি, মানে আপোনাৰ দীঘলে 100 ফুট, বহলে আপোনাৰ 25 ফুট হয়। তো সেই গতিকে 25 ফুট যদিও বনাইছিলোঁ, কিন্তু অলপ বেৰখন সোমাই মেলি অলপমান মানে 0.5 ফুটমান কমিয়ে গ'ল 6 ইঞ্চিমান, যদিও মানে মই 1628টা মোক পোৱালি দিছে। তো এই ঘৰটো মোৰ বনাওঁতে আপোনাৰ মানে ঘৰটো বনোৱাৰ পৰা আপোনাৰ সেই গোটেই অল টোটেল মানে একদম ড্ৰিংকাৰ ফিডাৰলৈকে, ড্ৰিংকাৰ ফিডাৰ আৰু টিউবৱেল দম বহালোঁ, লগতে আপোনাৰ টেংকি মানে অটো ড্ৰিংকাৰ আনিছোঁ, টেংকি আনিছোঁ, পাইপ আনিছোঁ, মটৰ আনিছোঁ। তো এই গোটেইখিনি মানে সমস্তখিনি লৈ মেলি আৰু যি মোৰ এপ্ৰক্সিমেট এটা মানে খৰচ হৈছে, সেইটো আপোনাৰ 230,000 মান এটা খৰচ হৈছে, যিহেতু আমি নিজেই মই আৰু এজনে নিজেই গোটেইখিনি বহুত কাম কৰিলোঁ, সেই গতিকে মানে আমাৰ 30,000 মান টকা এটা ৰাহি হৈছে। তো সেই গতিকে মানে আপোনাৰ ধৰি লওক 2,50,000 মান টকা এটা যদি থাকে, তেতিয়াহ'লে আপুনি 1600-1500 এনেকুৱা কুকুৰা ফাৰ্ম কৰিব পৰা এটা ঘৰ আপোনালোকে বনাব পাৰিব, তাৰপিছত আপোনালোকে আগবাঢ়িব পাৰিব কোম্পানীৰ লগত এগ্ৰিমেণ্ট কৰিবৰ কাৰণে। তো এইখিনিয়ে মোৰ ফালৰ পৰা আপোনালোকক জনালোঁ, আৰু যদি কিবা জানিব বিচাৰে বা আপোনালোকৰ কিবা ক'বলগীয়া আছে তেতিয়াহ'লে আপোনালোকে মোক অনুগ্ৰহ কৰি কমেণ্টত জনাব। আৰু মই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।